আৰু এই মুহূৰ্তত এটা চাঞ্চল্যকৰ খবৰলৈ আহিছোঁ। উত্তপ্ত হৈ পৰিছে কাৰ্বি পাহাৰ। পশ্চিম কাৰ্বি আংলঙৰ জেংৰাই আৰক্ষী চকীত নিশাৰ ভাগত এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে। আমি দৰ্শক লটি আছো এই মুহূৰ্তৰ এটা চাঞ্চল্যকৰ খবৰ। পশ্চিম কাৰ্বি আংলঙৰ জেংৰাইত সংঘটিত হৈছে এটা ভয়ংকৰ ঘটনা, গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। জেংখা পহৰা চকীত নিশা একাংশ উদণ্ড লোকে ভয়ংকৰ আক্ৰমণ চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। এজন যুৱকক আটক কৰাৰ পিছতেই এক উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হয়। যুৱকজনক মোকলাই নিয়াৰ বাবে একাংশই এইদৰে আক্ৰমণ চলাইছিল আৰু এই ঘটনাত আৰক্ষীৰ লোক আহত হ'বলগীয়া হৈছে। ৰাইজে আক্ৰমণ কৰি লণ্ডভণ্ড কৰিলে থানাৰ আচবাব পত্ৰ, লগতে ভাঙি চূৰ্ণ বিচূৰ্ণ কৰিলে আৰক্ষীৰ বাহন আৰু এই ঘটনাত কেইবাজনো লোক আহত হ'বলগীয়া হৈছে। কেইবাজনো প্ৰতিবাদকাৰী আহত হৈছে। এই ঘটনাত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰে আৰু ইতিমধ্যে ঘটনাৰ লগত জড়িত দুজনক কৰায়ত্ব কৰিছে আৰক্ষীয়ে। কাৰ্বি আংলঙৰ জেংৰাইত দেওবাৰে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। দেওবাৰে যিহেতু অনুষ্ঠিত হৈছিল গাঁওৰক্ষী বাহিনীৰ প্ৰতিষ্ঠা দিৱস আৰু অনুষ্ঠানত উদ্ভণ্ডালি কৰা এজন যুৱকক আৰক্ষীয়ে আটক কৰিছিল। সেই ঘটনাৰ পাছতেই একাংশ লোক এইদৰে উত্তেজিত হৈ জেংৰাই আৰক্ষী চকীত এইদৰে আক্ৰমণ চলাইছিল। এই ঘটনাৰ পাছৰ দৃশ্য আমি দৰ্শকক দেখুৱাইছোঁ। উত্তেজিত লোকে এইদৰে বাহন ভাঙি চূৰ্ণ বিচূৰ্ণ কৰিলে আৰক্ষীৰ ওপৰত আক্ৰমণ চলাইছিল। পৰিস্থিতি যথেষ্ট ভয়াৱহ হৈ পৰিছিল। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰা পৰিৱেশৰ উদ্ভৱ হৈছিল আৰু এই ঘটনাত কেইবাজনো লোক আহত হ'বলগীয়া হৈছে। আৰক্ষীৰ লোকো আহত হৈছে এই ঘটনাত। আৰু ইতিমধ্যে আমি দৰ্শকক জনাইছোঁ, দেওবাৰে অনুষ্ঠিত হৈছিল গাঁওৰক্ষী বাহিনীৰ প্ৰতিষ্ঠা দিৱস আৰু এই অনুষ্ঠানত উদ্ভণ্ডালি কৰা এজন যুৱকক আৰক্ষীয়ে আটক কৰিছিল আৰু সেই ঘটনাৰ প্ৰতিবাদ জনাবলৈ আহিছিল একাংশ লোকে। আৰু তাৰ পাছত জেংখাত দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা গাঁওৰক্ষী বাহিনীৰ এই অনুষ্ঠানৰ পাছতেই এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল। যুৱকজনক মোকলাই নিয়াৰ উদ্দেশ্যে গাঁওখনৰ ৰাইজে পহৰা চকীত এইদৰে আক্ৰমণ চলাইছিল আৰু এইদৰে আচবাব পত্ৰ লণ্ডভণ্ড কৰাৰ লগতে বাহন ভাঙি চূৰ্ণ বিচূৰ্ণ কৰিছিল। এখন থানাৰ ওপৰত এইদৰে আক্ৰমণ চলিছিল, আৰক্ষীৰ ওপৰত আক্ৰমণ চলিছিল। আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছিল আৰু অৱশেষত আৰক্ষীয়ে ঘটনাৰ লগত জড়িত দুজনক কৰায়ত্ব কৰিছে। নিশা গুলী ফুটাই পৰিস্থিতি নিয়ন্ত্ৰণ কৰা আৰক্ষীয়ে এই মুহূৰ্তলৈকে ঘটনা সংক্ৰান্তত প্ৰকাশ কৰা নাই কোনো ধৰণৰ মন্তব্য। আৰু এতিয়াও কিন্তু চেপা উত্তেজনাই বিৰাজ কৰিছে। যিকেইজন লোক আহত হৈছে, যিকেইজন প্ৰতিবাদকাৰী আহত হ'বলগীয়া হৈছে তাৰ কিছু দৃশ্যাংশ দেখুৱাইছোঁ। আৰু উদণ্ড যুৱকৰ মাজৰ পৰা ইতিমধ্যে দুজনক আৰক্ষীয়ে কৰায়ত্ব কৰিছে। বাকী কেইজনৰ সন্ধানত ইতিমধ্যে অভিযান জোৰদাৰ গতিত চলাই আছে। দেখুৱাই আছোঁ তাৰ কিছু দৃশ্যাংশ। গাঁওৰক্ষী বাহিনীৰ প্ৰতিষ্ঠা দিৱসৰ সময়ছোৱাত একাংশ লোকে উদ্ভণ্ডালি কৰিছিল আৰু সেই ঘটনা সন্দৰ্ভত আৰক্ষীয়ে এজন যুৱকক কৰায়ত্ব কৰিছিল আৰু সেই যুৱকজনক মোকলাই দিয়াৰ দাবী জনাইছিল প্ৰতিবাদকাৰীসকলে। আৰু তাৰ পাছত জেংৰাই আৰক্ষী চকীৰ ওপৰত আক্ৰমণ চলিছিল প্ৰতিবাদকাৰীৰ আৰু সেই ঘটনাৰ লগত জড়িত দুজন যুৱকক ইতিমধ্যে আৰক্ষীয়ে কৰায়ত্ব কৰিছে। সমগ্ৰ অঞ্চলটোত এতিয়াও কিন্তু অশান্ত বিৰাজ কৰি আছে, এতিয়াও কিন্তু চেপা উত্তেজনাই বিৰাজ কৰিছে। সমগ্ৰ পৰিস্থিতি সন্দৰ্ভত এই মুহূৰ্তত আমি স্থানীয় সংবাদদাতাৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ। ফলাইনত আছে জ্যোতিপ্ৰসাদ হাজৰিকা। এই মুহূৰ্তত আপোনাৰ কাষলৈ আহিছোঁ। যিহেতু দেখা গৈছে পৰিস্থিতি যথেষ্ট এতিয়া ভয়াৱহ হৈ পৰিছে, কালি নিশাৰ ভাগত যি ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ পাছত আজি বৰ্তমান পৰিৱেশ পৰিস্থিতি কেনেধৰণৰ, আৰক্ষীয়ে কেনেধৰণৰ আচলতে অভিযান চলাইছে, এই ঘটনা সন্দৰ্ভত দুজনক কৰায়ত্ব কৰিছে, বৰ্তমান তেওঁলোকৰ অভিযোগ কি সেই সন্দৰ্ভত অধিক জানিব বিচাৰিম। হয়, কালি যেতিয়া আপোনাৰ 72 সংখ্যক প্ৰতিষ্ঠা দিৱস হৈছিলে গাঁওৰক্ষী বাহিনীৰ, তেতিয়া আপোনাৰ দিনৰ ভাগত অনুষ্ঠানটো ঠিকে থাকে গ'ল। ৰাতিৰ সাংস্কৃতিক সন্ধিয়া আছিলে, সাংস্কৃতিক সন্ধিয়াত আপোনাৰ মদ্যপান কৰি পেলাই এজন যুৱকে উদ্ভণ্ডালি কৰি আছিলে। তাৰে সেই উদ্ভণ্ডালি কৰি থকাৰ যিজন ল'ৰা আছিলে, ল'ৰা গাঁওৰক্ষী বাহিনী আছিলে তেওঁ। তাৰপাছতে তেওঁক যেতিয়া এৰেষ্ট কৰিলে, এৰেষ্ট কৰোঁতে আপোনাৰ প্ৰায় 200-300 লোক আহিলে গাঁৱৰ। আহি পেলাই আপোনাৰ থানা ঘেৰাও কৰিলে। প্ৰথমে পেট্ৰল, যিটো পেট্ৰলিং পোষ্ট আছিলে ৰাস্তাটো, পেট্ৰলিং পোষ্টটো আপোনাৰ সেইটো ভাঙিবলৈ ল'লে। ভাঙাৰ পাছতে আপোনাৰ যদিও পুলিচে ব্লেংক ফায়াৰ কৰিছিলে, ব্লেংক ফায়াৰ কৰোঁতে তেওঁলোক আঁতৰি যোৱা নাছিলে। তাৰপাছতে আপোনাৰ যিটো গুলীচালনা কৰিছিলে, গুলীচালনাত আপোনাৰ মহেশ্বৰ ইংতি বুলি এজন আছে আৰু বিষ্মা তেৰণ বুলি আছে, তেওঁলোক আঘাত হৈছে। এজন আছে হোজাই চিকিৎসালয়ত আৰু এজন আছে ডিফু চিকিৎসালয়ত। হয়,
নিশ্চয়কৈ আপুনি ইতিমধ্যে জনাইছে বৰ্তমানো পৰিস্থিতি যথেষ্ট উত্তপ্ত হৈ আছে বৰ্তমান আৰক্ষীৰ ভূমিকা কেনে ধৰণৰ যেতিয়া যিকেজন আসলে উদণ্ড যুৱকে আৰক্ষীৰ ওপৰত আক্ৰমণ চলাইছিল বাহন এদৰে ভাগি চূৰ্ণ বিচূৰ্ণ কৰিছিল আৰু আসবাব পত্ৰ ভাঙিছিল সমগ্ৰ দৃশ্য কিন্তু ইতিমধ্যে আমি টাইমেটৰ স্ক্ৰীণত দেখুৱাই আছো বৰ্তমান পৰিস্থিতি যথেষ্ট উত্তপ্ত হৈ আছে আৰক্ষীৰ ভূমিকা এই মুহূৰ্তত কেনে ধৰণৰ দুজন লোকক কৰায়ত্ব কৰিছে আৰু কোনো লোক কৰায়ত্ব হৈছে নেকি স্থানীয় লোকৰ প্ৰতিক্ৰিয়া কেনে ধৰণৰ দুজন কৰায়ত্ব কৰাৰ ভিতৰত আছিলে খৰসিং বে আৰু প্ৰদীপ তেৰণ বুলি দুজনক কৰায়ত্ব কৰিলে বাকী কেইজন এতিয়ালৈকে তেওঁলোক ইয়াত নাই গাঁৱত নাই গাঁৱৰ পৰা বাহিৰলৈ গুচি গৈছে পলাই গৈছে তেওঁলোক গাঁৱৰ পুলিচে এতিয়া আপোনাৰ পেট্ৰলিং দি আছে যদিও আপোনাৰ বাকীখিনি কৰায়ত্ব কৰিবলৈ পৰা নাই অধিক তথ্য দিয়াৰ বাবে এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আৰু ইতিমধ্যে আমি দৰ্শকক দেখুৱাই আছো সেইটোৱে চাংশ ঘটনাস্থলীৰ দৃশ্য দুটা দৃশ্য প্ৰত্যক্ষ কৰিছে নিশাৰ ভাগত আচলতে সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনা অশান্ত হৈ পৰিছে এতিয়াও কাৰ্বি পাহাৰ উত্তেজনা এতিয়াও মাৰ যোৱা নাই আৰু বৰ্তমান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি শ শ আৰক্ষী চি আৰ পি এফ মোতায়েন কৰা হৈছে দেখুৱাই আছো সেইটোৱে চাংশ যিটো আৰক্ষী থানাৰ আক্ৰমণ চলাইছিল একাংশ উত্তেজিত লোকে আৰু তাৰ পাছত আৰক্ষীয়ে দুজন লোকক ঘটনা সন্দৰ্ভত কৰায়ত্ব কৰিছে বাকী কেইজনৰ সন্ধানত নামি পৰিছে আটক হোৱা দুজনৰ নাম ইতিমধ্যে আমি জনাবলৈ বিচাৰিছোঁ খৰসিং বে আৰু অজিত তেৰক এই দুজন যুৱকক ইতিমধ্যে কৰায়ত্ব কৰিছে আৰু এই ঘটনাত আৰক্ষীও আহত হ'বলগীয়া হৈছে যিটো আক্ৰমণ প্ৰত্যাক্ৰমণ সংঘটিত হৈছিল এই ঘটনাত আৰু আৰক্ষীয়ে অভিযান জোৰদাৰ গতিত চলাই আছে বৰ্তমান পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে চৌকা নজৰ ৰাখিছে আৰু এই ঘটনা এতিয়া সমগ্ৰ কাৰ্বি পাহাৰতে চেপা উত্তেজনাই বিৰাজ কৰিছে বৰ্তমান দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাই আছো সোঁফালৰ স্ক্ৰীণত আৰক্ষী প্ৰশাসন চি আৰ পি এফ মোতায়েন কৰা হৈছে একাংশ প্ৰতিবাদকাৰী জঁপিয়াই পৰিছিল আৰক্ষীৰ ওপৰত যিহেতু এজন যুৱকক কৰায়ত্ব কৰিছিল আৰক্ষীয়ে সুৰাসক্ত আছিল এজন যুৱক আৰু সেই যুৱকজনে আচলতে কালি যি গাঁওৰক্ষী বাহিনীৰ প্ৰতিষ্ঠা দিৱস অনুষ্ঠিত হৈছিল তাতে উদ্ভণ্ডালি কৰিছিল আৰু যুৱকজনক কৰায়ত্ব কৰাৰ প্ৰতিবাদ জনাবলৈ আহি একাংশ লোকে এক ভয়ংকৰ কাণ্ড সংঘটিত কৰিছিল অৱশেষত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰা পৰিৱেশৰ উদ্ভৱ হৈছিল ইতিমধ্যে আৰক্ষীয়ে ঘটনাৰ লগত জড়িত দুজনক কৰায়ত্ব কৰিছে তেওঁলোকৰ নাম খৰসিং বে আৰু অজিত তেৰং আৰু বাকী কেইজনৰ সন্ধানত নামি পৰিছে বৰ্তমান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আৰক্ষীয়ে কটকটীয়া নিৰাপত্তা বেহু গঢ়ি তুলিছে